বাতৰি কাকত এই শব্দটোৰ লগত প্ৰতিজন ব্যক্তি পৰিচিত। ৰাতিপুৱা হাতত একাপ চাহ আৰু বাতৰি কাকত পঢ়াটো প্ৰতিজন মানুহৰ দৈনন্দিন অভ্যাস। বাতৰি কাকতখনৰ লগত জড়িত হৈ পৰিছে হাজাৰ হাজাৰ লোকৰ জীৱিকা। বাতৰি কাকতৰ লগতে জড়িত হৈ এমুঠি ভাত মোকলাইছে কেইবাজনো হকাৰ আৰু বিক্ৰেতাও। বৰাক উপত্যকাৰ বাতৰি কাকতৰ ইতিহাস বহু পুৰণি আৰু এই ইতিহাসৰ সাক্ষী হৈছে শিলচৰৰ বাতৰি কাকত বিক্ৰেতা শেফালী সূত্ৰধৰ। বয়সৰ বাবে শৰীৰ লৰচৰ নকৰিব পাৰে, কিন্তু পৰিয়াল পোহপাল দিবলৈ ৰাতিপুৱা 6 বজাৰ পৰাই সেই অসুস্থ শৰীৰ লৈ কাছাৰ জিলা কাৰ্যালয়ৰ চৌহদত বহি পৰে শেফালী সূত্ৰধৰ। তেওঁ বিক্ৰী কৰে বাতৰি কাকত। শেফালী সূত্ৰধৰৰ এই জীৱিকা প্ৰায় 45 পৰা 50 বছৰ হ'ব। অৰ্থাৎ বাতৰি কাকতৰ দাম যেতিয়া 1.5 টকাৰ পৰা 2 টকা আছিল, তেতিয়াৰ পৰাই তেওঁ শিলচৰ চহৰতে বাতৰি কাকত বিক্ৰী কৰি আহিছে। শেফালী দাস সূত্ৰধৰ, কোনখন ঘৰ? কৰাতি গ্ৰাম। কত বছৰ হৈ যাব পেপাৰ বিক্ৰী? শুরু করছিল পেপার? দুই টাকা থেকে শুরু করছিল? আপনি সকাল কয়টার সময় আইনি কেন? এত কষ্টের মধ্যে ওখানে পেপার বিক্রি করা? কিন্তু উপার্জন এতিয়া একেবারেই নাই। কিছুমান দিনত গাড়ি ভাড়াও উলাই নাহে বাতৰি কাকত বিক্ৰী কৰি। কেতিয়াবা তেওঁ 40 টকাও দৈনিক উপার্জন কৰিব নোৱাৰে। বিশ্বাস নহলেও কিন্তু সঁচা। আজিৰ দিনতে বিক্ৰী কমি আহিছে বাতৰি কাকতৰ। পূৰ্বে শেফালী সূত্ৰধৰে 200 পৰা 300 টকালৈও বিক্ৰী কৰিছিল বাতৰি কাকত। কিন্তু আজিৰ ইণ্টাৰনেট আৰু ছ'চিয়েল মিডিয়াৰ দুনিয়াত কোনেও বাতৰি কাকত কিনিব নিবিচাৰে। অৱশ্যে 2 টকা উপাৰ্জনৰ আশাত এই বয়সত তেওঁ কাছাৰ জিলা কাৰ্যালয়ৰ চৌহদত ৰাতিপুৱাৰ পৰাই বাতৰি কাকত বিক্ৰী কৰিবলৈ বহে। এইদৰেই শেফালী সূত্ৰধৰে মূল্য বৃদ্ধিৰ মাজতেই জীৱন জীৱিকাৰ সংগ্ৰাম চলাই গৈছে। শিলচৰৰ পৰা আখি দাসৰ ৰিপৰ্ট, লোকাল 18।